মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ যিহেতু অসমত খবৰৰ শেষ নাই তথ্যৰ শেষ নাই সেইদৰে ৰাজনীতিৰ বিভিন্ন ডাঙৰ ডাঙৰ খবৰো শেষ নাই এতিয়া আপোনালোকলৈ আগবঢ়াইছে এটা ডাঙৰ খবৰ সেই ডাঙৰ খবৰটোৱে হৈছে যে বৰ্তমান বিপদত পৰিছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হয় আপোনালোকে ঠিকেই ধৰিছে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা পৰিছে মহাবিপদত কিয়নো তেখেতৰ এগেইনষ্টত এটা কেছ এটা গোচৰ ৰুজু কৰিছে কংগ্ৰেছৰ ভূপেন বৰা ডাঙৰীয়াই কিয়নো আমি বেছিভাগ সময়তে দেখা পোৱা যায় যে কংগ্ৰেছৰ ভূপেন বৰাৰ ওপৰত যিহেতু হিমন্ত বিশ্বই কিছু কিছু ক্ষেত্ৰত মন্তব্য প্ৰকাশ কৰি আহিছে সেয়েহে সেই মন্তব্যৰ খাতিৰতে মানে তেওঁ প্ৰত্যুত্তৰ দি আহিছিলে যিহেতু বৰ্তমান কিন্তু ভূপেন বৰা ডাঙৰীয়াই হিমন্ত বিশ্ব ডাঙৰীয়াৰ এগেইনষ্টত কিন্তু এটা গোচৰ ৰুজ কৰিছে মানহানি গোচৰ এই গোচৰৰ পৰিমাণ প্ৰায় দহ কোটি টকামান হ'ব এটকা দুটকা নহয় দহ কোটি টকাৰ হ'ব কাৰণ নিৰ্বাচনৰ পাকক্ষণত কিন্তু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এইটো ভীষণ সংকটত পৰাৰ এটা ক্ষণ যেন লগা হৈছে কিয়নো তেওঁৰ ওপৰত আহি পৰিছে দহ কোটি টকাৰ মান হানিৰ কেছ বাৰু যি কি নহওক আমি অনাগত দিনবিলাকত ইয়াৰ ওপৰত বিশদভাৱে আলোচনা কৰিম কাৰণ আমি দেখা পাম তেওঁলোকে কি কৰিছে কি নাই কৰা ইয়াৰ উপৰিও কংগ্ৰেছৰ ভূপেন বৰা ডাঙৰীয়াই কিছুদিনৰ আগতে কিন্তু সাংবাদিকসকলৰ লগত পতা কিছু কথা মই আপোনালোকলৈ আগবঢ়াম কাৰণ তাতো কৈছিলে বিশেষভাৱে কিছুমান কথা কিছুমান মন্তব্য তেওঁ আগবঢ়াইছিলে যিবোৰ মন্তব্য শুনিলে আপোনালোকে নিজেই গম পাব যে তেওঁ কিহৰ কাৰণে এই গোচৰটো তৰিবলগীয়া হৈছে আহকচোন তেনেহ'লে তেওঁৰ সেই বিশেষ মন্তব্যবোৰ আমি শুনিবৰ কাৰণে চেষ্টা কৰিম আৰু ভিডিঅ'টোৰ আগলৈ যাওঁ আখিনে খালী মোৰ এটা সৰু ৰিকুৱেষ্ট কোনোবাই যদি মোৰ চেনেলত নতুনকৈ আহিছে আৰু ভিডিঅ'বিলাক যদি চাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেন্তে আহক সেই বিশেষ মন্তব্যবিলাক আমি শুনো কোনোবাই যদি এ পি চি চি প্ৰেচিডেণ্ট হিচাপে ভূপেন বৰাক দিয়ে ফেচবুকত মই কৈ আছোঁ অলপ অলপ দিও আছে দিলে ময়ো ল'ম অসমৰ ৰাইজকো কৈছোঁ আমাৰ বৰ্তমান আৰ্থিক অৱস্থাটো অসুবিধাত পৰিছোঁ কাৰণ আমাৰ বহুত এঘাৰখন বেংক একাউণ্ট আমাৰ ব্লক কৰি দিয়া হৈছে প্ৰায় এঘাৰশ কোটি টকা আমাৰ বেংকত জব্দ কৰি ৰখা হৈছে গতিকে যোনে যি পৰ্যায়ত চান্দা দিয়ে ব্ৰাণ্ড বৰঙণি দিয়ে নহয় মুকলিকেট দিলেও ল'ম মনে মনে নাই মনে মনে দিলে ল'ম মনে মনে দিলোঁ আৰু কিছুমান মানে ব্যৱসায়ীয়ে মুকলিকে দিব নিবিচাৰে মনে মনে দিলে চান্দা দিলে চান্দা দিলে আপোনাৰ কিবা আপত্তি আছে নেকি চাওক আপোনালোকে এই যে ইলেক্ট্ৰেল বন্ধৰ নামত ইমান ডাঙৰ ঘটনা হ'ল আপোনালোকে কেতিয়াবা চি এমক সুধিব পাৰিছে নেকি সুধিব নোৱাৰে আপোনালোকে সুধিব নোৱাৰে চিণ্ডিকেটৰ নামত যে কোটি কোটি টকা খাই আছে আপোনালোকক কাৰোবাক কলিজা আছে সুধিবলৈ সুধিব নোৱাৰে মোক আপোনালোকে সুধিব পাৰে কেলৈ মই আপোনালোকক উত্তৰ দিওঁ সহযোগিতা কৰোঁ মই আপোনালোকক আহ্বান জনাইছোঁ এবাৰ মুখ্যমন্ত্ৰীয়ে সোধকচোন যে ভূপেন বৰাই কৈছে আপুনি কয়লা চিণ্ডিকেটৰ পইচা পায় সন্মুখত সোধক মইতো কৈ আছোঁ নুসোধে কিন্তু কোনোবাই যদি মোৰ কথা কয় আপোনালোকে মোক সোধে মই অভিযোগ আনিছোঁ অসম চৰকাৰে কয়লা চিণ্ডিকেটৰ পৰা পইচা পাই আছে চুপাৰী চিণ্ডিকেটৰ পৰা পইচা পাই আছে বালি চিণ্ডিকেটৰ পৰা পইচা পাই আছে কাঠৰ গোটেই কাঠিত তহিলং কৰিছে আমাৰ হাবি জংঘল তহিলং কৰিছে মই অভিযোগ আনিছোঁ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে আপোনালোকে এবাৰ মুখ্যমন্ত্ৰীক সোধক যদি মুখ্যমন্ত্ৰীক মই অনা অভিযোগটো সুধিব নোৱাৰে এতিয়া মোৰ দলৰ বিৰুদ্ধে বেলেগে নাভাবোঁ তো মোক কেনেকৈ সোধে আপোনালোকে যিটো সিদ্ধান্ত ল'ব অসমৰ মানুহে সেইটোৱে লাহৰি ঘাট কোৱা নাই আপোনালোকৰ নাই নাই আপোনালোকে নাই নাই কাণবিলাক অলপ খজুৱাই ল'ব লাগিব মই কৈছোঁ যে নগাঁও অসমৰ মধ্যস্থল নগাঁৱে অসমক আধ্যাত্মিক সাহিত্যিক সংস্কৃতিক দিশত নেতৃত্ব দিয়াৰ ইতিহাস অসমৰ ৰাইজে জানে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান হৈছে নগাঁও গতিকে নগাঁৱে যি সিদ্ধান্ত ল'ব সেয়া অসমৰ ৰাইজে ল'ব বৰপেটাই যি সিদ্ধান্ত ল'ব বৰপেটাত অসমৰ প্ৰথমটো নামঘৰৰ আধাৰশিলা প্ৰতিষ্ঠা হৈছিল আমাৰ বিহপুৰীয়াত খনজন্মা মহাপুৰুষ মাধৱদেৱ এই বৰপেটালৈকে আহিছিলে এই বৰপেটাইও যি সিদ্ধান্ত ল'ব আৰু বৰপেটাই যি সিদ্ধান্ত ল'বলৈ গৈ আছে সেয়া বেলেগে বুজি নাপালেও ফণীভূষণ চৌধুৰী ডাঙৰীয়া বুজি পাইছে সেইকাৰণে ইমান হীৰা ধুকৰি কান্দিছে যাচি দিয়া সন্মান যাচি দিয়া সন্মান মই বিচৰা নাই সন্মান আৰু আশীৰ্বাদ বিচাৰিছোঁ অসমৰ ৰাইজৰ পৰা আমি অসমৰ আৰু মুখ্যমন্ত্ৰীয়ে নিজৰ সন্মান অটুট ৰাখিবলৈ চেষ্টা কৰক মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিজৰ চকীখনৰ মৰ্যাদা অটুট ৰাখিবলৈ চেষ্টা কৰক আমি বহু চৰকাৰ বনাইছোঁ আমি বিজেপিৰ ষোল্ল চনত পাঁচজনে এম এল এ আছিলে ষোল্ল চনত বিজেপিৰ পাঁচজনে এম এল এ আছিলে পাঁচজন এম এল এৰ পৰা যদি বিজেপিয়ে ষোল্ল চনৰ ভিতৰতে চৰকাৰ বনাব পাৰে আজি আমাৰ অসমত আমাৰ দলৰ সাংগঠনিক অৱস্থা বিজেপিৰ ষোল্ল চনতকৈ বেয়া নেকি তথাপি আৰু বিজেপিৰ পুৰণা মানুহখিনিৰ যিটো গুজৰি গুমুৰি আছে তাৰ বহি প্ৰকাশ এই ইলেকশ্যনত নহ'ব বুলি ভাবিছে নেকি এই যে নলবাৰীৰ অশোক শৰ্মা ডাঙৰীয়াৰ যি চকু পানী তাৰ মূল্যাংকন বিজেপিৰ পুৰণা কৰ্মকৰ্তাই নকৰিব নেকি সেইবিলাকতো আপোনালোকে পাহৰিবলৈ চেষ্টা কৰে আজি মুখ্যমন্ত্ৰীয়ে কৈছে আপুনি দুই কুল ৰাখি কথা ক'ব লাগে বুলি কৈছে তাৰমানে আপোনাৰ বিজেপিৰ ফালেও ক'ব লাগে কংগ্ৰেছৰ ফালেও ক'ব লাগে তেনেকুৱা নেকি নাই মই দুই কুল ৰাখি কথা কোৱাৰ কাৰণেই মোৰ ঘৰটো ভাঙিবলৈ তিনিবাৰ নটি থাকিছে মই দুই কুল ৰাখি কথা কোৱাৰ কাৰণেই মোৰ ভাই বোৱাৰী দুবাৰ দুবাৰ ট্ৰেন্সফাৰ হয় তিনিমাহত মোৰ ভাইটো মিজোৰামলৈ ট্ৰেন্সফাৰ হ'ল মই যোৰহাট থানাত ছঘণ্টা ছঘণ্টা বহিলোঁ চি আই ডি এতিয়ালৈকে চাৰিখন ন'টিছ দিলে দুই কুল ৰাখি কোৱা কাৰণতো হৈ আছে নহয় এতিয়া আপোনালোকে ক'লে যে ডিফেমেশ্যন কেছ কৰিব নকৰে এতিয়া মই কৰিলোঁ এতিয়া আকৌ আপোনালোকে কৈছে আপোনালোকে দুই কুল ৰাখিছে আপোনালোকে নহয় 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 মুখ্যমন্ত্ৰীয়ে কোৱা কথাটোৰ লগত মোৰ কথাটো সংযোগ কৰিব যে চিণ্ডিকেটৰ পইচা তেওঁ খোৱাটো হয়নে নহয় ছয় জনগোষ্ঠীৰ জনজাতিকৰণ এশ দিনৰ ভিতৰত কৰিম বুলি কোৱাটো সঁচা নে মিছা চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰিম বুলি কৈছিলে নে নাই কোৱা আপুনি নিবনুৱা সমস্যা অসম নিয়োগ সৃষ্টিকাৰী প্ৰথমখন ৰাজ্য হ'ব বুলি কোৱাটো সঁচা নে মিছা অসম ভাৰতবৰ্ষত জিলিকিব বুলি কৈছিলে এতিয়া কিহত কিহত জিলিকিলে এতিয়া অসমত ভাৰতবৰ্ষৰ ভিতৰত এক নম্বৰ কিহত আছে জানে মহিলাৰ নিৰ্যাতনত এক নম্বৰ কিহত আছে জানে হায়েষ্ট আনএমপ্লয়ড ইণ্ডিয়াৰ ভিতৰত হায়েষ্ট আন এমপ্লয়ড আপুনি কথাবিলাক চিন্তা কৰিব আজি হায়েষ্ট ধাৰ লোৱা ৰাজ্য ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ বেছি ধাৰ লোৱা ৰাজ্য ক'ত আপোনালোকক মুখ্যমন্ত্ৰীয়ে ব্ৰেইনটো কদল কৰিব বিচাৰিছে আমাৰ ব্ৰেইনটো কদল কৰিব নোৱাৰে অসমৰ একাংশ সংবাদ মাধ্যমক ৰাতিপুৱা ৰাতিপুৱা মুখ্যমন্ত্ৰীয়ে হোমৱৰ্ক দিয়া আৰম্ভ কৰিছে আপোনালোকে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ সম্পৰ্কত বিজেপিৰ স্থিতি কি কংগ্ৰেছৰ স্থিতি কি কেতিয়াবা প্ৰশ্ন কৰি পাইছে জানো আপোনালোকে মুখ্যমন্ত্ৰীয়ে মৰা মোক চুপতিটোৰ স্বীকাৰ বনিছে আপোনালোকোতো গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ আপোনালোকৰোতো দায়িত্ব আছে গণতন্ত্ৰৰ প্ৰতি বৰপেটা সমষ্টিত কোনবিলাক সমস্যাৰ কাৰণে ৰাইজে বিজেপিক সমৰ্থন কৰিছিলে বিজেপি আহিব বিদেশী যাব সেই কথাটো আলোচনা কিয় নহয় কৈছিল নাই কওক ষোল্ল তাৰিখে বিজেপি আহিব সোতৰ তাৰিখে টোপোলা বান্ধিব ওঠৰ তাৰিখে বিদেশী যাব বুলি বিজেপিয়ে কৈছিলে নে নাই কোৱা আপোনালোকে মুখ্যমন্ত্ৰী সুধিব পাৰিব মই এক লাখ টকা ঘোষণা কৰিছোঁ মই পাঁচটা প্ৰশ্ন দি যাম বৰপেটা সাংবাদিকে যদি মুখ্যমন্ত্ৰীক সোধে মই আমাৰ এম এল এ আমাৰ হা ৰহিম আমে ৰহিমৰ হাতত মই এক লাখ টকা চেক পঠিয়াম পাঁচটা প্ৰশ্ন সোধক যে ছয় জনগোষ্ঠীৰ এশ দিনৰ ভিতৰত জনজাতি কৰিম বুলি আপুনি কৈ পেলাই কিয় নকৰিলে এক নম্বৰ প্ৰশ্ন দুই নম্বৰ প্ৰশ্ন মুখ্যমন্ত্ৰী সোধক যে পা অসম চুক্তিৰ পাঁচ নং ছয় নং দফা আপুনি কাৰ্যকৰী কিয় নকৰিলে দুই নম্বৰ সোধক তিনি নম্বৰ প্ৰশ্ন সোধক যে নিবনুৱা সমস্যা আপুনি চৌব্বিছ লাখৰ দায়িত্ব ল'ম বুলি কৈছিলে বছৰি পাঁচ লাখ দিম বুলি কৈছিলে আপুনি কিয় দিব নোৱাৰিলে তিনি নম্বৰ সোধক আৰু উত্তৰ ল'ব আপোনালোকে যেতিয়া প্ৰশ্ন সুধিব তেতিয়া তেওঁ কেৱল ভূপেন বৰা বিজেপিলৈ আহি আছে আপোনালোকৰ ফূৰ্তি লাগি যায় খুব হাঁহে আপোনালোকে কিন্তু অসমৰ মানুহে অসমৰ অসমৰ মানুহে কান্দি আছে শুনক এতিয়া অসমৰ মানুহৰ চকু পানী মূল্যাংকন কৰিবলৈ চেষ্টা কৰক অসমৰ মানুহে চকু পানী মূল্যহীন হৈছে